নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মজিদ। বন্ধুসকল, পলকতে চাওক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্যত পুনৰ ভূমিকম্পৰ জোকাৰণি। আজি পুৱাৰ ভাগত পুনৰ এক মৃদু ভূমিকম্পই জোকাৰি যায় সমগ্ৰ ৰাজ্য। ৰিক্টাৰ স্কেলত এই ভূমিকম্পৰ প্ৰাবল্য আছিল 3.5। গুৱাহাটীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত অনুভূত হৈছে এই ভূমিকম্পৰ কম্পন। পুনৰ এক ভূমিকম্পৰ জোকাৰণিয়ে কঁপাই গ'ল ৰাজ্য। আজি পুৱা 7:54 অনুভূত হয় এই ভূমিকম্পৰ জোকাৰণি। অসমৰ দৰং জিলাত বুধবাৰে পুৱা 3.5 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে বুলি ৰাষ্ট্ৰীয় ভূমিকম্পন বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে। গুৱাহাটী মহানগৰীকে ধৰি ইয়াৰ উপকণ্ঠ অঞ্চলতো অনুভূত হৈছে এই ভূমিকম্পৰ জোকাৰণি। ৰাষ্ট্ৰীয় ভূমিকম্প বিজ্ঞান কেন্দ্ৰই এক চেণ্ডেলত জানিবলৈ দিয়া তথ্যমতে ভূমিকম্পৰ স্থান অসমৰ দৰং জিলা। ইয়াৰ প্ৰাবল্য ৰিক্টাৰ স্কেলত আছিল 3.5। ভূমিকম্পটোৰ গভীৰতা ভূগৰ্ভৰ পৰা 20 কিলোমিটাৰ তলত আছিল বুলি কোৱা হৈছে। আৰু এই ভূমিকম্পৰ ফলত কোনো ক্ষয় ক্ষতিৰ খবৰ এতিয়ালৈকে পোৱা হোৱা নাই। পৰৱৰ্তী খবৰ, কেন্দ্ৰীয় চৰকাৰৰ বৃহৎ ঘোষণা। এতিয়াৰ পৰা চিম নোহোৱাকৈ আপোনাৰ মোবাইলত চলিব ইণ্টাৰনেট সেৱা, লগতে চলিব ভিডিঅ'। এই সন্দৰ্ভত দেশৰ 19খন চহৰত আৰম্ভ হৈছে পৰীক্ষণ। এই পৰীক্ষণ চলাবলৈ সাজু হৈছে দেশৰ কেন্দ্ৰীয় চৰকাৰ। এতিয়াৰ পৰা চিম নোহোৱাকৈয়েই আপোনাৰ মোবাইলত চলিব ইণ্টাৰনেট সেৱা, লগতে চলিব ভিডিঅ'। দেশত নতুন পদ্ধতি আনিব কেন্দ্ৰীয় চৰকাৰে। এই পদ্ধতিৰ নাম হৈছে ডাইৰেক্ট টু মোবাইল। ডাইৰেক্ট টু মোবাইল টেকন'লজি আহি আছে ভাৰতত। মোবাইলৰ গ্ৰাহকে চিম নোহোৱাকৈ লাভ কৰিব ইণ্টাৰনেট সেৱা। চিম নোহোৱাকৈ কৰিব পাৰিব ভিডিঅ' ষ্ট্ৰিমিং। মোবাইলৰ গ্ৰাহকে স্মাৰ্টফোনত চাব পাৰিব লাইভ টিভি চেনেল। ডাইৰেক্ট টু মোবাইল টেকন'লজিৰ জৰিয়তে এই প্ৰক্ৰিয়া সম্ভৱ হ'ব ভাৰতত। আৰু ইয়াৰ নাম দিয়া হৈছে D2M টেকন'লজি, অৰ্থাৎ ডাইৰেক্ট টু মোবাইল টেকন'লজি। বৰ্তমান দেশৰ কেইবাখনো চহৰত চলি আছে ইয়াৰ পৰীক্ষা। পৰৱৰ্তী খবৰ, ৰাজ্যৰ পৰৱৰ্তী মুখ্য সচিব হ'ব IAS বিষয়া ডক্টৰ ৰবি কোঠা। 1993 বেটছৰ অসম মেঘালয় কেডাৰৰ IAS বিষয়া ডক্টৰ ৰবি কোঠা। 31 মাৰ্চত অৱসৰ ল'ব বৰ্তমানৰ ৰাজ্যৰ মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে। আৰু তাৰ পিছতে ৰাজ্যৰ মুখ্য সচিব হিচাপে দায়িত্ব ল'ব IAS বিষয়া ডক্টৰ ৰবি কোঠাই। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, বিশ্বত হৈছে কি? এখনৰ পাছত আন এখন দেশৰ লগত আৰম্ভ হৈছে যুদ্ধ। এইবাৰ পাকিস্তানৰ ভূমিত ইৰাণ সৈন্যৰ বিধ্বংসী আক্ৰমণ। একে নিশাই উৰুৱাই দিলে পাকিস্তানৰ বিদ্ৰোহী সংগঠনৰ মুখ্য কাৰ্যালয়সহ কেইবাটাও ঘাটি। আৰু এতিয়া 2 ইছলামিক দেশৰ যুদ্ধত বিশ্বত তোলপাল। পাকিস্তানৰ ভূমিত এইবাৰ ইৰাণৰ বিধ্বংসী আক্ৰমণ। মিছাইল আৰু ড্ৰ'নৰে ধাৰাবাহিক আক্ৰমণ ইৰাণৰ। ইৰাণৰ আক্ৰমণত নিহত হৈছে পাকিস্তানৰ 2টিকৈ শিশু। পাকিস্তানৰ বেলুচিস্তানৰ বিদ্ৰোহীৰ ঘাটিত ভয়ংকৰ আক্ৰমণ। জয়চল অদলৰ ঠিকনাত টাৰ্গেট কৰিছে ইৰাণে। বিদ্ৰোহী সংগঠনটোৰ মুখ্য কাৰ্যালয়ত এয়াৰ ষ্ট্ৰাইক চলাইছে ইৰাণে। ইৰাণ সেনাৰ ওপৰত গোপনে আক্ৰমণ চলাইছিল পাকিস্তানৰ বিদ্ৰোহীয়ে। আৰু তাৰে প্ৰত্যুত্তৰত উৰে নিশা আক্ৰমণ চলালে ইৰাণ সেনাই। আৰু ইৰাণৰ আক্ৰমণত এতিয়া পাকিস্তান চৰকাৰত কঁপনি। এই আক্ৰমণৰ পিছতেই ইৰাণক ভাবুকি দিলে পাকিস্তানে। পাকিস্তানৰ ভূমিত কৰা আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ এতিয়া সাজু হৈছে পাকিস্তান চৰকাৰ। পৰৱৰ্তী খবৰ, আজি 17 জানুৱাৰী শিল্পী দিৱস। আজি ৰাজ্যজুৰি ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাক সহস্ৰাব্দ সোঁৱৰণ। পৰৱৰ্তী খবৰ, 2024ৰ লোকসভা নিৰ্বাচনক লৈ বিজেপিৰ বৃহৎ পৰিকল্পনা। এইবাৰ মন্দিৰৰ দেৱাল অংকনেৰে লোকসভা নিৰ্বাচনৰ প্ৰচাৰ আৰম্ভ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ। যোগী আদিত্যনাথে লিখিলে আকৌ এবাৰ মোদী চৰকাৰ।
এইবার বিজেপি 400 পার। এইবার মন্দিরের পর আরম্ভ বিজেপির রাজনীতি। উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথে আরম্ভ করলে লোকসভা নির্বাচনের প্রচার। রাম মন্দির উদ্বোধনের পূর্বেই লোকসভা নির্বাচনের প্রচার যোগী আদিত্যনাথের। মন্দিরের দেওয়ালত পদুম অঙ্কন করে আদিত্যনাথে লিখিলে আকো এবার মোদী সরকার, এইবার বিজেপি 400 পার। পরবর্তী খবর, সাবধান রাজ্যবাসী, রাজ্যত নামিব হাড়কোপা জার। আগন্তুক 24 ঘণ্টার ভিতর রাজ্যের ভিন্ন প্রান্ত হব শিলাবৃষ্টি, লগতে কেবাখনো জেলাত বিজুলি ঢেরেকুনির সম্ভাবনা আছে। এই আগজাননী দিছে ভারতীয় বতর বিজ্ঞান কেন্দ্রই। হাড়কোপা জার নামিব রাজ্য, প্রায় 8 ডিগ্রি সেলসিয়াসলৈকে নিম্নগামী হব পারাস্তম্ব। বঙ্গোপসাগরত হওয়া চাপর ফলত আহি আছে ধুমুহা বরুণ। আগন্তুক 24 ঘণ্টার ভিতর রাজ্যের ভিন্ন প্রান্ত হব শিলাবৃষ্টি। উজনি নামনিত বরষুণের সমান্তরালক নামিব ঘন কুঁয়লি। রাজ্যের কেবাখনো জেলাত বিজুলি ঢেরেকুনির সম্ভাবনা আছে আর মধ্যমিয়া গতিবেগে আহি আছে ধুমুহা। বরজানস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্রই এই সন্দর্ভত জারি করলে সতর্কবাণী। অহা 48 ঘণ্টালৈক রাজ্য প্রান্তে প্রান্তে সলনি হব বতর। লগতে উত্তর পূবর আটাইক রাজ্যত নামিব প্রচণ্ড শীত। এই আগজাননী দিছে বতর বিজ্ঞান কেন্দ্রই। পরবর্তী খবর, দেশবাসী লয় ভাল খবর। সামরিক শক্তিরে বিশ্বের ভিতর চতুর্থ শক্তিশালী দেশ হিসাবে পরিগণিত হল ভারত। ব্রিটেন, জাপান, দক্ষিণ কোরিয়াতক শক্তিশালী ভারত, শেহতীয়া সমীক্ষাত প্রকাশ পাইছে এই তথ্য। সামরিক শক্তিরে বিশ্বের ভিতর চতুর্থ শক্তিশালী রাষ্ট্র হিসাবে পরিগণিত হয়েছে আমার দেশ ভারতবর্ষ। গ্লোবেল ফায়ার পাওয়ার 2024 প্রতিবেদনত প্রকাশ পাইছে এই তথ্য। 2024 বর্ষের বিশ্বের সামরিক শক্তিধর রাষ্ট্রের তালিকা প্রকাশ পাইছে আর এই তালিকাত আটাইতক শক্তিশালী দেশ হিসাবে পরিগণিত হয়েছে আমেরিকা যুক্তরাষ্ট্র। বিশ্বের ভিতর সামরিক শক্তিশালী দেশ হিসাবে পরিগণিত হয়েছে আমেরিকা যুক্তরাষ্ট্র আর সামরিক শক্তির তালিকার দ্বিতীয় স্থানত আছে রাশিয়া, তৃতীয় স্থানত আছে চীন আর চতুর্থ স্থানত আছে আমার দেশ ভারতবর্ষ। ভারতের পাশত নবম স্থানত আছে দক্ষিণ কোরিয়া, ষষ্ঠ স্থানত ব্রিটেন, সপ্তম স্থানত আছে জাপান। সামরিক শক্তির তালিকার অষ্টম স্থানত তুর্কি, নবম স্থানত পাকিস্তান আর দশম স্থানত আছে ইটালি। তালিকা মতে সামরিক শক্তির পর আটাইতক কম শক্তিশালী রাষ্ট্র হয়েছে সুবুরিয়া রাষ্ট্র ভুটান। উল্লেখযোগ্য যে বিশ্বের 145 দেশের সামরিক শক্তির উপর দৃষ্টি রাখে গ্লোবেল ফায়ার পাওয়ারে। পরবর্তী খবর, 2019 গুহাটির গ্রেনেড বিস্ফোরণের অভিযুক্ত জামিন প্রদান গুহাটি হাইকোর্টর। 2019 গুহাটির গ্রেনেড বিস্ফোরণের গোচরের অভিযুক্তর গুহাটি উচ্চ ন্যায়ালয়ে জামিন মঞ্জুর করেছে। অভিযুক্ত ইন্দ্রমোহন বরাক জামিন প্রদান করে ন্যায়াধীশ মাইকেল জুথানখুমা আর মালাশ্রী নন্দীর বিচারপীঠে উল্লেখ করে যে তেওঁর বিরুদ্ধে দাখিল করা প্রমাণের পর গুহাটির গ্রেনেড বিস্ফোরণের গোচরত জড়িত থাকার ইঙ্গিত নিদিয়ে। অবশ্য গুহাটী উচ্চ ন্যায়ালয়ের বিচারপীঠে লগতে কয় যে অভিযুক্ত কোনো নিষিদ্ধ সংগঠনের সদস্য হব পারে। বর্তমানের গোচরত আপিলকারীজন সন্ত্রাসবাদী সংগঠনের সদস্য বলে ধরে ললে আপিলকারীক সন্ত্রাসবাদী সংগঠনের সদস্য বলে দোষী সাব্যস্ত করব পারি। কিন্তু এই গোচরের তথ্যের প্রতি লক্ষ্য রাখি সহারিদাতাসকলের পরবর্তী দায়িত্ব হব যে তেও এক পাপ্পু গোচর সত্যি গ্রেনেড বিস্ফোরণের সঙ্গে জড়িত আছিল বলে দেখাটো। অভিযুক্ত অপরাধের সঙ্গে জড়িত করে সাক্ষীসকলে দিয়া 161 নং ধারাত দিয়া বক্তব্যর উপর নির্ভর করবলে অস্বীকার করে উচ্চ ন্যায়ালয়খনে এইদরে উল্লেখ করে। উল্লেখযোগ্য যে 2019 15 মেত গুহাটির সেন্ট্রেল শপিং মলের সমীপত গ্রেনেড বিস্ফোরণত কমেও 12 জন লোক আহত হয়েছিল। অভিযোগ উত্থাপন হয়েছিল যে ইন্দ্রমোহন বরাই অসমের নিষিদ্ধ ঘোষিত উগ্রপন্থী সংগঠন আলফা স্বাধীনের সদস্য পাপ্পু ঘোষক লজিস্টিক সহায় আগবাইছিল আর অভিযোগ উঠিছিল যে বিস্ফোরণের পূর্বে বরাই পাপ্পু ঘোষের সঙ্গে 33 বার মোবাইল ফোনত যোগাযোগ করেছিল। পরবর্তী খবর,
কাইলৈৰ পৰা অসমত আৰম্ভ হ'ব ৰাহুল গান্ধীৰ ভাৰতজোৰ নেযাত্ৰা। আৰু ৰাহুল গান্ধীৰ ভাৰতজোৰ নেযাত্ৰাক লৈ তৎপৰতা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ। কাইলৈৰ পৰা অসমত আৰম্ভ হ'ব ৰাহুল গান্ধীৰ ভাৰতজোৰ নেযাত্ৰা। 14 জানুৱাৰীত মণিপুৰৰ পৰা আৰম্ভ হৈছে ৰাহুল গান্ধীৰ ভাৰতজোৰ নেযাত্ৰা। কাইলৈ নাগালেণ্ডৰ পৰা অসমৰ আমগুৰিত প্ৰৱেশ কৰিব এই ভাৰতজোৰ নেযাত্ৰাই। আমগুৰিৰ পৰা মৰিয়নি যোৰহাট হৈ 19 জানুৱাৰীত মাজুলীত প্ৰৱেশ কৰিব ৰাহুল গান্ধীৰ এই যাত্ৰাই। 19 জানুৱাৰীত মাজুলীত দিনটো কটাই ঢকুৱাখনা হৈ গোগামুখত ৰাতি কটাব কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে। আৰু ইতিমধ্যে ৰাহুল গান্ধীৰ ভাৰতজোৰ নেযাত্ৰাৰ বাবে সাজু হৈছে অসম প্ৰদেশ কংগ্ৰেছ কমিটি। মাজুলীত বাখৰ পাতিছে অসম কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব। ৰাহুল গান্ধীৰ নেযাত্ৰাক লৈ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ প্ৰতিক্ৰিয়া প্ৰকাশ। সাংসদ প্ৰদ্যুৎ বৰদলৈ এই সন্দৰ্ভত মন্তব্য কৰি কয় যে মাজুলীলৈ চৰকাৰে ফেৰি নিদিলে নাৱৰে যাব ৰাহুল গান্ধী। ৰাহুল গান্ধীৰ জনসভাত প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিছে চৰকাৰে। মহিলাসকলক বিভিন্ন আঁচনিৰ লোভ দি প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিছে। মাজুলীত ৰাহুল গান্ধীয়ে কেইবাগৰাকী সত্তাধিকাৰক সাক্ষাৎ কৰিব। আৰু 7 দিন অসমত থকাৰ অন্তত 25 জানুৱাৰীত বঙাইগাঁও ধুবুৰী বক্সিহাট হৈ পশ্চিমবংগত প্ৰৱেশ কৰিব ৰাহুল গান্ধীৰ ভাৰতজোৰ নেযাত্ৰাই।